গুৱাহাটীত বৰ্তমান সর্বমুঠ পার্কিং কিমান আছে? 52খন আছে, 52টা পার্কিং লট আছে, তাৰে ভিতৰত 9টা পার্কিং লটত এতিয়া কিছুমান আমি ডিপার্টমেন্টেলি লৈ আছো, আৰু যিসকল লেছিয়ে পৌর নিগমক তেওঁলোকে যিখিনি পয়সা দিব বুলি কৈছিল সেইখিনি আদায় কৰিব পাৰিছে, সম্পূৰ্ণভাৱে যিখিনি আদায় কৰিব পাৰিছে তেওঁলোকক আমি এক্সটেনশ্যন দিছোঁ কৰিবলৈ। আৰু বাকী সৰহসংখ্যক 45টাতকৈ অধিক পাৰ্কিং লটত কিন্তু আজিৰ দিনটোত কোনেও নাগৰিকসকলে পয়সা দিব নালাগে। আমি লিষ্টখন আপোনালোকৰ হাতত দিছোঁ, সেই লিষ্টখন নাগৰিকসকলে চাই দুটামান খুব গুৰুত্বপূৰ্ণ কথা আছে। এটা হৈছে কি, আমি গম পাইছোঁ যে এই পাৰ্কিং লটবিলাকত তেওঁলোকে নিজাববীয়াকৈ কিছুমান ৰেট ফিক্স কৰি লৈছে, আৰু তেওঁলোকে নিজাববীয়াকৈ ক'ৰবাত 20 টকা ক'ৰবাত 30 টকা, আৰু পৰাপক্ষত তেওঁলোকে ৰচিদখন নিদিবলৈ চায়। মোৰ গুৱাহাটীৰ নাগৰিকসকলে মোৰ আন্তৰিক আহ্বান যে যাতে ৰচিদ এখন যদি নিদিয়ে, আমি যোনকেইটা কমপ্লেইন নম্বৰ দিছোঁ তালৈ যাতে আমাক ফোন কৰে আৰু তাতে যাতে ৰৈ থাকে। তেওঁলোকে নাগৰিকসকলে যদি এনেধৰণৰ এটা সিদ্ধান্ত লয় বা আমাক এনেধৰণে যদি তেওঁলোকে সহায় কৰে, মই ভাবোঁ এই পাৰ্কিঙৰ লৈ পেলাই কেইজনমান এটা চাম মানুহে যিখিনি অবৈধভাৱে কিছুমান তেওঁলোকে বেহা বেপাৰ চলাইছে সেইখিনিক আমি নিয়ন্ত্ৰণলৈ আনিব পাৰিম বুলি মোৰ দৃঢ় বিশ্বাস। ছাৰ, 52টাৰ মানে এতিয়া প্ৰায় 45টা ৰাইজৰ বাবে ফ্ৰী। আৰু আজিৰ দিনটোত চৰকাৰৰ তৰফৰ পৰা এটা হুকুম আমাক দিয়া হৈছে যে কোভিড পৰিস্থিতি চাই সকলোৰে হাতত ধৰি লওক পইচা পাতি কম আছিলে, আৰু যিসকল লেচি আছিলে তেওঁলোকেও আমাক পইচা পাতি দিব পৰা নাছিলে। তাৰ ওপৰত ধ্যান ৰাখি গোটেইখিনি সৰহসংখ্যক আমাৰ পাৰ্কিং লট ফ্ৰী কৰি দিয়া হৈছে। যিকেইটাত আপুনি 9টাৰ কথা ক'লে, সেই 9টা যদি আপুনি কেইটামান যদি কৈ দিয়ে। কেইটামান যেনে জি এছ ৰোড আছে, কটন কলেজ আছে, আদাবাৰী আছে, তাৰপিছত আপোনাৰ ভঙাগড় আছে, সেই তেনেকৈ কিছুমান আছে, গোটেইখিনি মোৰ মনত নাই। কিন্তু আমি যোনখন আপোনালোকক লিষ্ট দিছোঁ সেই লিষ্টখনত সম্পূৰ্ণভাৱে সেইখিনি কোনকেইটাত ল'ব পাৰে সেইখিনি লিখা আছে। মানে এতিয়া গুৱাহাটীবাসী ৰাইজে কেৱল গুৱাহাটীৰ 9টা পাৰ্কিঙত পইচা দিলেই হ'ল, তাতকৈ বেছি নালাগে। কিন্তু এটা কথা, আজি হয়তো দুদিনৰ পিছত কোনোবা এজন লেচিয়ে যিখিনি পইচা আমাক আদায় কৰি দিবলগীয়া আছে সেইখিনি তেওঁ আদায় কৰি দিছে, তেতিয়া কিন্তু বিধিগতভাৱে আমি তেওঁক সেইখিনি দিব লাগিব কৰিবলৈ। গুৱাহাটীত বৰ্তমান সৰ্বমুঠ পাৰ্কিং কিমান আছে? 52খন আছে, 52টা পাৰ্কিং লট আছে, তাৰে ভিতৰত 9টা পাৰ্কিং লটত এতিয়া কিছুমান আমি ডিপাৰ্টমেণ্টেলি লৈ আছোঁ, আৰু যিসকল লেচিয়ে পৌৰ নিগমক তেওঁলোকে যিখিনি পইচা দিব বুলি কৈছিলে সেইখিনি আদায় কৰিব পাৰিছে, সম্পূৰ্ণভাৱে যিখিনি আদায় কৰিব পাৰিছে তেওঁলোকক আমি এক্সটেনশ্যন দিছোঁ কৰিবলৈ। আৰু বাকী সৰহসংখ্যক 45টাতকৈ অধিক পাৰ্কিং লটত কিন্তু আজিৰ দিনটোত কোনেও নাগৰিকসকলে পইচা দিব নালাগে। আমি লিষ্টখন আপোনালোকৰ হাতত দিছোঁ, সেই লিষ্টখন নাগৰিকসকলে চাই দুটামান খুব গুৰুত্বপূৰ্ণ কথা আছে। এটা হৈছে কি, আমি গম পাইছোঁ যে এই পাৰ্কিং লটবিলাকত তেওঁলোকে নিজাববীয়াকৈ কিছুমান ৰেট ফিক্স কৰি লৈছে, আৰু তেওঁলোকে নিজাববীয়াকৈ ক'ৰবাত 20 টকা ক'ৰবাত 30 টকা, আৰু পৰাপক্ষত তেওঁলোকে ৰচিদখন নিদিবলৈ চায়। মোৰ গুৱাহাটীৰ নাগৰিকসকলে মোৰ আন্তৰিক আহ্বান যে যাতে ৰচিদ এখন যদি নিদিয়ে, আমি যোনকেইটা কমপ্লেইন নম্বৰ দিছোঁ তালৈ যাতে আমাক ফোন কৰে আৰু তাতে যাতে ৰৈ থাকে। তেওঁলোকে নাগৰিকসকলে যদি এনেধৰণৰ এটা সিদ্ধান্ত লয় বা আমাক এনেধৰণে যদি তেওঁলোকে সহায় কৰে, মই ভাবোঁ এই পাৰ্কিঙৰ লৈ পেলাই কেইজনমান এটা চাম মানুহে যিখিনি অবৈধভাৱে কিছুমান তেওঁলোকে বেহা বেপাৰ চলাইছে সেইখিনিক আমি নিয়ন্ত্ৰণলৈ আনিব পাৰিম বুলি মোৰ দৃঢ় বিশ্বাস। ছাৰ, 52টাৰ মানে এতিয়া প্ৰায় 45টা ৰাইজৰ বাবে ফ্ৰী। আৰু আজিৰ দিনটোত চৰকাৰৰ তৰফৰ পৰা এটা হুকুম আমাক দিয়া হৈছে যে কোভিড পৰিস্থিতি চাই সকলোৰে হাতত ধৰি লওক পইচা পাতি কম আছিলে, আৰু যিসকল লেচি আছিলে তেওঁলোকেও আমাক পইচা পাতি দিব পৰা নাছিলে। তাৰ ওপৰত ধ্যান ৰাখি গোটেইখিনি সৰহসংখ্যক আমাৰ পাৰ্কিং লট ফ্ৰী কৰি দিয়া হৈছে। যিকেইটাত আপুনি 9টাৰ কথা ক'লে, সেই 9টা যদি আপুনি কেইটামান যদি কৈ দিয়ে। কেইটামান যেনে জি এছ ৰোড আছে, কটন কলেজ আছে, আদাবাৰী আছে, তাৰপিছত আপোনাৰ ভঙাগড় আছে, সেই তেনেকৈ কিছুমান আছে, গোটেইখিনি মোৰ মনত নাই। কিন্তু আমি যোনখন আপোনালোকক লিষ্ট দিছোঁ সেই লিষ্টখনত সম্পূৰ্ণভাৱে সেইখিনি কোনকেইটাত ল'ব পাৰে সেইখিনি লিখা আছে। মানে এতিয়া গুৱাহাটীবাসী ৰাইজে কেৱল গুৱাহাটীৰ 9টা পাৰ্কিঙত পইচা দিলেই হ'ল, তাতকৈ বেছি নালাগে। কিন্তু এটা কথা,
আজি হয়তো দুদিনৰ পিছত কোনোবা এজন লেছিয়ে যিখিনি পইচা আমাক আদায় কৰি দিবলগীয়া আছে সেইখিনি তেওঁ আদায় কৰি দিছে, তেতিয়া কিন্তু বিধিগতভাৱে আমি তেওঁক সেইখিনি দিব লাগিব কৰিবলৈ।